বঙাইগাঁও জেলাৰ মানিকপুৰ আৰক্ষী থানাৰ অন্তৰ্গত 1 নং ভাণ্ডাৰত ভূমিকেন্দ্ৰিক মাৰপিটত এগৰাকী মহিলা গুৰুতৰভাৱে আহত হয়। জুমুৰ আলী, শ্বাহজাহান আলী আৰু আকলিমা খাতুনৰ আক্ৰমণত চাহিদা খাতুন গুৰুতৰভাৱে আহত হয়। আহত চাহিদা খাতুনক সংকটজনক অৱস্থাত মানিকপুৰ মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰে। জানিব পৰা মতে আব্দুল মতিনৰ নিজ নামৰ মাটি শ্বাহজাহান আলী জুমুৰ আলীয়ে জোৰ জুলুমকৈ দখল কৰিবলৈ গৈ মাৰপিটৰ ঘটনা সংঘটিত হয়। মাৰপিটত আব্দুল মতিনৰ বায়েক চাহিদা খাতুন গুৰুতৰভাৱে আহত হয়। ঘটনা সংক্ৰান্তত চাহিদা খাতুনৰ পৰিয়ালে জুমুৰ আলী আৰু শ্বাহজাহান আলীৰ লগতে আকলিমা খাতুনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা বুলি জানিব পৰা গৈছে। মাৰি লৈ যে জুমুৰ পৰিবাৰ আৰু জুমুৰ সহ এইবাৰ চাহিদাক মাৰিছে খাচমাটিৱালানে মেদিমাটিৱালা মানিকপুৰৰ পৰা ৰফিকুল ইছলামৰ প্ৰতিবেদন এনিটাইম 24। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? বিউটিশিয়ান, মেকআপ, হেয়ার ড্রেসিং আদি যিকোনো কোর্সের আপনি লব পাৰিব প্রশিক্ষণ। আজি ভিজিট করক এলড্রিম একাডেমি, রশিপ্রিয়া প্লাজা, ফার্স্ট ফ্লোর, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 7810228। যোগাযোগ করক 6901216222।